아니 거로때 코니 오까버리 기동 구리마라 홍하로공 কৃষ্ণৰ চৰিত্ৰ ভকতৰ পৰম গুৰু হৃদয় কুৰুক্ষেত্ৰ যাত্ৰাৱে শুনাকে খবৰ কৰিলা দৈব্যগে গণি দেখত প্ৰকাশ মিলে মহাসূৰ্যৰ গহন সৰ্বগাহ শুনি মহাৰাজা হবে পৰম উৎসুবে কৰে ৰংগে কুৰুক্ষেত্ৰে যাতা হবান দেৱে কে ৰাজা চলে পৰমলি লাই বলে বীৰ্য ধৈৰ্য যেন দিগ গজ পৰাই পৰিচদ মোহন ৰস দিশ চমৎকাৰ কিছু লেখা দেহ শুনা নামতা সম্বাৰ কে কয় কৌশল কুৰু শ্ৰীজয় কাম্বুজ মহাবীৰ্য বিৰাট বিদৱ কুন্তি ভুজ মৰ্দে দম ঘোষ হৈব ভীষ্মক হাদিক ধৃষ্ট কেতু চেকি তান বিতাল বাহিল অযোধামন মতিল সৰ্বায়সীনৰ বিন্দয়ন বিন্দচন্দ্ৰ দ্ৰত দিবাকৰ শ্ৰোতাযোধ্ৰ প্ৰবোধৰ ৰণিধৰ কাল নগ্নজিত পুৰোজিত হোম মহিপাল হাৰণ সুৰথ ৰথি সুপাৰ্শ প্ৰতীপ চন্দ্ৰচূড় চক্ৰ কেতু কৌখান নিম্ব নিপ পৰপূৰণ জয় জয় হেন মহোৎসৱ চমৎকাৰে চলে আতি সৈন্য বান্ধৱ কৌৰৱ পাণ্ডৱ আদি কৰি যত ৰাজা পুত্ৰ পত্নী সমন্দিতে সংগে লয়া প্ৰজা হয় হস্তি ৰথকে হওঁ চৰি নৰজান কুৰুক্ষেত্ৰ তীৰ্থ আহি ভৈলায়ে কথা ন পূৰ্বত পৰশুৰামে কৰিলা নিশ্চয় ক্ষতিয়ৰ ৰুধিবেনি মিলাহুদশয় আপুনি কৰিলা স্নান দান যজ্ঞ যত
নাহি পুণ্য খেতে তাক সমসংসাৰত পৃথিৱীৰ ৰাজা এক থান ভৈলা তথা আতয় অনন্তৰে শুনা কেশৱৰ কথা সৰ্বগ্ৰাহক গহনৰ শুনি সিটো বাৰ্তা সবংশে কৰিলা কৃষ্ণ কুৰুক্ষেত্ৰ যাত্ৰা বীৰকীৰ্ত ব্ৰহ্মাহুক সুচন্দ হাৰণ লগত সহায় দিলা এই চাৰিজন অনিৰুদ্ধ কুমাৰক প্ৰভু দিয়া হৰি সেনা হমে থৈলা দাৰ কাক ৰক্ষা কৰি হোৱান যত যদু বংশ মানে নিৰন্তৰে কৃষ্ণ কৱা বৰি ৰংগ চলে চপকৰ লয়া মহাপাৰম্ভ ভাৰ ভৰি পুৰ চলে বসুদেৱ আৰু আহো কয় কোৰ ৰাম কাম দেৱ গদ হালব মহাবীৰ উগ্ৰহেন হত হত হতু মদন মান্দৰ শৈল ভগদত্ত ভৰি বিকয়ৰ মুক যায় যদু গণ সংগে পৰম উৎসুক ৰথ হব চলে যেন বিমান দেৱৰ চানি যাই ধ্বজদৰ চিৰল চামৰ জলকে কিংকিনে সুবৰ্ণৰ শাৰী শাৰী যাই যদু গণ তাতে সংগ নিজ নাৰী উঠে উঠে যাই মত হস্তি এক ধিকি সুবৰ্ণ ভূমুকাচয় কৰে চিকিমিকি যেনে ঐৰায়ত গৰ্জ নিতে ভূমি চালে কণে হানে তাল গজ ঘণ্টাৰ আচফালে সুবৰ্ণ পাখাৰে চল যত তেজী ঘোঁৰা চল বল কৰে বেগ বায়ু নোহে ঘোঁৰা ৰাহুতে দেখাৱে লীলা গতি লয় লাখে সাগৰৰ উৰ্মি যেন ওলা হে বতাহে অলেখ পদা পিছলে পৰম উৎসাহে চিকিমিকি কৰে দেহা সুবৰ্ণ নাহে দিব্যস্ত অলংকাৰে যায় প্ৰকাশন্তে সুবৰ্ণৰ মালা দোলে কণ্ঠত হাতন্তে হৃষ্টপুষ্ট দৰ্পিষ্ট বলিষ্ঠ কলে বৰ অস্ত্ৰ শস্ত্ৰ ধৰি যেন ধাৱে বিদ্যাধৰ সংগে নিজ নাৰী চল গলে হে মহাৰ অপেশ্বৰী সম যেন দেৱ ৰকুমাৰ সবাৰ মাজত জান্ত জগত নিবাস নক্ষত্ৰৰ মাজে যেন চন্দ্ৰৰ প্ৰকাশ মুক্তিক সতে কৈ আছে শিৰৰ ওপৰে হাইত কি ধবু চলে ধবল চামৰে দাদুকে ডাকন্ত ৰথ
চললাখে লাখে জীৱ জন্তু যতে ক'ব যাৱলাখে বেখে চিন্তা চন্দ্ৰ দন দনচো আৱে তলি তলি নত ভাতে ৰতে জয় জয় কৃষ্ণ বুলি ইখত সহিত মুখ নব পদ্ম কুখ অৰুণ চৰণ দুই দেখন্তে হন তুখ শ্যাম হৰিৰত ৰত্ন ময় অলংকাৰ নবীন মেঘত যেন বিজুলী সঞ্চাৰ ৰূপৰ সম্পত্তি আতি প্ৰকাশ পশুৰ কুটি কণ্ড পৰোদৰ্প দেখি হোৱে চোৰ ৰাহু বক্ষ স্থলত যা হাৰপৰে দৃষ্টি জোৰাই তনু মন যেন অৰ্মিতৰ বৃষ্টি দৈৱ কি প্ৰমুখে নাৰী যাদৱ খৰ ৰুক্মিণী প্ৰমুখে যত মহিষী কৃষ্ণৰ হৰিৰক মন্দিৰ ৰত্ন ময় অলংকাৰে বিমানত চৰি লৰি জান্ত জাতি কাৰে যতে কজা ডুবি খেনা তাৰুণ সীমা যাহন্তে কীৰ্তন কৰে কৃষ্ণৰ মহিমা ফুৰিলে ক কৃষ্ণ গুণ গগন মণ্ডল শুনে মানে ধনী পলাই পাপয় মংগল কৃষ্ণে পৰম ইষ্ট দেৱ কৃষ্ণ প্ৰাণ নাজানে যাদৱী হেনা কৃষ্ণে বিনে আন কৃষ্ণৰে যখ কথা নিৰন্তৰে গাৱে হলোতক নয়ন বয়ন প্ৰেম ভাবে সংখ্যা তৰথ ঘোষ বাইদ ভন ৰুলে হয় হস্তি গিৰিমহী মণ্ডল হিন্দলে এহি মতে জানত জৰো বংশৰ প্ৰদীপ অনন্তৰে পাইলা কৰো ক্ষেতৰ সমীপ কৃষ্ণৰ চৰণে হৈবে লৈও অনুমতি নামি আজলত হবে যাদৱ সন্ততি
ৰামৰ হৰ্ধত ৰংগে কৰিলন্ত স্নান দেৱতা পিতৃক সম পিয়া দিলা দান অবিশিষ্ট বৃপকানি কৰিলা সতকাৰ শ্ৰদ্ধায়ে পিন্ধাইলা গন্ধ বস্ত্ৰ অলংকাৰ দিলা দান দাসী দিলা হয় হস্তিৰথ ভৈলান্ত সন্তোষ পৰি পূৰ্ণ মনোৰথ ভুৱনৰ সিংহ